কালাতুলি বজাৰত মোটোভোল্ট ইলেক্ট্ৰিক স্মাৰ্ট চাইকেলৰ এখন ডিলাৰ স্থাপন কৰা হৈছে। তো সেই উপলক্ষে আজি ভিডিঅ'টো আৰম্ভ কৰিম। তো ৱেলকাম টু মাই ইউটিউব চেনেল হিপচুৰ্চ ব্লগছ। তো বলক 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 আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ফাইনেলি দোস্ত আমি সেই মোটোভোল্ট স্মাৰ্ট ইলেক্ট্ৰিক চাইকেলৰ ডিলাৰখনত আহি পাইছোঁ। তো এইজনে হৈছে তাৰমানে ইমান নাজানো সেইকাৰণে আজি ভিডিঅ' হ'ল আপোনালোকৰ। এইটো আচলতে কোৱা ই চাইকেল বুলি কোৱা হয়, ই চাইকেল ইলেক্ট্ৰিকেল চাইকেল। এইটো এইটো মোটোভোল্ট কোম্পানীৰ ফালৰ পৰা হেৰি কৰা হৈছিল, লঞ্চ কৰা হৈছিল। হয় হয়। চাইকেলটো বিভিন্ন ৰেঞ্জত থাকে, আপোনাৰ প্ৰায় 27,000 টকাৰ পৰা ৰেঞ্জ আৰম্ভ হ'ব, 45,000লৈকে ইয়াৰ ৰেঞ্জ আছে, বিভিন্ন পৰ্যায়ত আছে। আমি সদ্যহতে দুটা কোৱালিটিৰ প্ৰডাক্ট আমি ইতিমধ্যে আনিছোঁ, আমাৰ প্ৰডাক্ট আমাৰ ডিলাৰত আনিছোঁ। গতিকে আপোনালোকে এতিয়া এইটো যিটো দেখাই আছে এইটো এইটো চাব আপুনি। এইটো হ'ল আমাৰ এইটো 25,000-25 কিলোমিটাৰলৈকে আপোনাৰ মাইলেজ থাকিব, এইটো ৰেঞ্জ থাকিব ফুল চাৰ্জ হোৱাৰ পিছত। আৰু এইটো থাকিব আপোনাক 35-40 কিলোমিটাৰলৈকেও যায় যদি ভাল ৰাস্তা থাকে। এইবিলাক চাইকেলবিলাক ক'ৰ পৰা আহিছে? এইটো চাইকেলৰ পৰা আহিছে না? নহয় নহয়, এইটো হ'ল আমাৰ ৱেষ্ট বেংগলৰ মেইন হেৰিটো আছে, তাতে ডিলাৰ আছে, আমি তাৰ পৰা আনিছোঁ। কিন্তু আমাৰ এইটো ই চিএচচি ই গ্ৰামীণ ষ্ট'ৰ নামৰ এটা এপ আছে, আমাৰ লঞ্চ হৈছে সদ্যহতে, ভাৰত চৰকাৰৰ এটা সংস্থা হয়। এইটো হ'ল আপোনাৰ চিএচচি গ্ৰামীণ ই ষ্ট'ৰ। আৰু তাৰ তাৰ মাজত আমি যিহেতুকে চিএচচিৰ এজন বিয়াৰী হিচাপে আমি এইটো অৰ্ডাৰ কৰিছিলোঁ আৰু সেই হিচাপে আহিছে। হয় ছাৰ, এই চাইকেলটো অলপ চলাই দেখাব পাৰিম মানে? নিশ্চয় পাৰিবা, কিয় নোৱাৰিম, চলে চলি আছে অলৰেডি। ঠিক আছে, যদি চলাব খোজা তেতিয়াহ'লে চলাব পাৰিবা। মই অলপ চাইকেলটো অলপ চলাই দেখাই লওঁ, মানে বস্তুটো হয়তো মই নিকিনো, তথাপি আপোনালোকক দেখাব লাগিব কেনেকৈ মানে স্পীডটো, ৰানিংটো কিমান চলি থাকে। তো সেইকাৰণে অলপ মই নিজে অলপ চলাই দেখাইছোঁ। ছাৰ মানে পিছফালে ভিলেজ কিমান নাই নেকি ছাৰ? নাই নাই নাই, কোনো টেনশনে নাই দে, আৰু অলপ কিবা কিবি কৰি চলাই। এইফালে চুইচটো অন কৰি ল'ব লাগিব ফাৰ্ষ্ট টাইম। এতিয়া মই অন কৰি দিলোঁ এইটো মিটাৰ, ইয়াতে বৰ্তমান কি চলি আছে, ট্ৰিপ স্পীড, এতিয়া ৰানিং, ইয়াতে ইয়াৰ পৰা আমি এনেকৈ টানি দিলে এইটো মানে লাহে লাহেকৈ যাই থাকিব আৰু চাইকেলখন চলাই চাং দে আৰু কি কৰিম, বহুত ভাল লাগিছে, মাৰি দেং আৰু মানে স্পীড চলাই চাং, চাইকেল চলাং দে, বহুত ভাল লাগে আৰু। বহুত দিন পিছত চলাই আছোঁ বেটাৰী চাইকেল। তো গাইছ আপোনালোকে চাইকেলখন কিনিব পাৰে, বহুত ভাল, ৰানিং বহুত ৰানিং মাৰি দিছে। এনে পেডেল পেডেল নামাৰিলেও এনেকৈ যায়ে থাকিব যায়ে থাকিব। তো তেনেকৈ আমি লাহে লাহে চলাই থাকিম আৰু, এনেকৈ যায়ে থাকিম। মাজত যদি কিবা ভৰ চৰ লাগি যায় চাইকেল চলাব নোখোজা, যিমান স্পীড মানে পেডেল কৰিব ইয়াতে সিমানেই স্পীড যাই থাকিব আৰু চাইকেলখন। তো বহুত দূৰ আহিলোঁ আৰু। বাপৰে বাপ, এইফালে চাওক, বহুত ভালকৈ বেটাৰীটো ফিটিং কৰি দিছে, ইয়াতে ব্ৰেক মাৰি দিছে, ষ্টাণ্ড দিছে, ব্ৰেক লগাই দিছে, দে আৰু কিবা কিবি কৰি চাইকেলখন আৰু চলাই যাওঁ আৰু। এতিয়া তাতে যাব লাগিব, যাৰ পিছত কিবা কিবি আৰু দেখাব লাগিব, দেখুৱাৰ পিছত আজি ভিডিঅ'টো শেষ কৰিম। ওই এইফালে দি চক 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 মানুহ আহি আছে, মোৰ লাজ লাগি আছে, তাৰ কাৰণ কি জানে, মই এনেকুৱা যেন লাগি আছে মানে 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 কি ক'ম আৰু, মানে বাইক চলোৱা যেন লাগি আছে। তো পেডেল মাৰি যাং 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 আৰু পেডেল মাৰিয়ে যাং যাং আৰু। দেউৰ এইয়া স্কুল ছুটি দিছে, বন্ধই দিছে আজি, তথাপিও খোলা দিছে, সেইফালেদি আৰু বাইক চাইক আহি আছে। একেবাৰে বাজাৰৰ মাজত আহি গ'লোঁ, ইয়াতে চাৰিওফালে চব মানুহবিলাকে মোৰ পিনে চাই আছে, মই আৰু তেওঁলোকৰ ফালে চাব পৰা নাই কাৰণ মোৰ লাজ লাগি আছে। এই নতুন বাইক লৈ যাইছে, ক'ত বা ল'ব এইবিলাক। বাজাৰৰ মাজত আহিলোঁ একেবাৰে, ই বাইক আহিছে দেই মোৰ ওপৰেদি একেবাৰে উঠি যাইছিল। মই এক হাতেৰে এতিয়া মানে চলাই যাই আছোঁ না, আৰু এক হাতেদি মানে মই ভিডিঅ' কৰি আছোঁ, সেইকাৰণে ভালকৈ ধৰিব পৰা নাই। এ ৰ'ব ৰ'ব ৰ'ব, আপোনালোকে যোগাযোগ কৰাৰ কাৰণে মই ডিছক্ৰিপশ্যনত নাম্বাৰটো দি দিছোঁ, পটকে আহি চাইকেলখন কিনি লৈ ভুৰ ভুৰ কৰি ঘৰত লৈ যাওঁ। ভিতৰত আৰু 4-5টামান আছে, ইয়াতে অলপ ভালকৈ অলপ দেখাই দিওঁ ইয়াৰ পৰা। ইয়াতে মানে এইবিলাক পেকিং কৰা হয়, এইবিলাক বেটাৰীৰ স্মাৰ্ট চাইকেলবিলাক তাৰমানে এই কাৰ্টনত ফিটিং কৰা হয় ন ছাৰ? হয় হয়, কাৰ্টনত ফিটিং কৰি আহিছে। ইয়াতে ভিতৰত আৰু চাইকেল আছে আছে আৰু গোডাউনত আছে, এইটোৱে জাষ্ট থৈ দিছোঁ। আপোনালোকে আৰু ফাৰ্ষ্ট টাইম ইয়াতে শ্ব ডিলাৰটোতো এইবাৰ ফাৰ্ষ্ট টাইমে আপোনালোকে উদ্বোধন কৰিছে? হয় হয়, এইবাৰ উদ্বোধন কৰিছে। কেইটা আনিছে ফাৰ্ষ্ট টাইমত? ফাৰ্ষ্ট টাইমত আমি 5টা অৰ্ডাৰ কৰিছিলোঁ, 5টা আহি পাইছে অলৰেডি, কোৰিয়াত আহে, তো কোৰিয়া চাৰ্ভিচত আহিছে 5টা আহি, আমাৰ ইতিমধ্যে আমাৰ গোডাউন পাইছে আৰু ইতিমধ্যে আমাৰ দুটা চেলো হৈ গৈছে, এটা চেল হৈ গৈছে, এতিয়া আৰু 3টা আছে।
নতুন ডিলারাস গুটা সেল কৰি পেলাইছে অলরেডি একচুয়ালি এতে আপোনালোক এটা কথা চিন্তা কৰক যে স্যার এটো মই মানে কথাটো ভাবছো আৰু যে আজি বাইক এখন চলাবলৈ হলে তেতে হলে সক লাইসেন্সৰ দরকার হয় গাড়ীৰ আৰচি ক্লিয়ার থাকিব লাগিব তাৰ পিছত হেলমেটৰ প্ৰয়োজন হয় এবিলা সম্পূৰ্ণ নহয় কি আমি বাইক এখন মানে চলাব নৰো হয় না তো এতিয়া সাইকেল এই স্মার্ট সাইকেলৰ এনেক মানে ফেসিলিটি কৰি দিছি আমি পেডেল নকৰাকেও মানে সাইকেল চলাব পাৰি আপোনালোকে চিন্তা কৰক যদি লব পাৰে স্যার সাইকেলৰ দামটো কিমান হয়তো এটো আসলতে আনুমানিক আৰু প্ৰায় নিয়ার এবাউট আহে না এক প্ৰশ্নতে আহিব আপোনাৰ এই যিটো সাইকেল এতিয়া দেখাই আছে আপুনি এইটো সাইকেল যদি কোনোবাই ল'ব খোজে তেতিয়া আমাৰ এটা সময় আহিব কেইদিনমান পিছত আমি ইএমআই চিষ্টেমতো কৰিম অলৰেডি কথা চলি আছে আমাৰ কোম্পানীৰ লগত কিন্তু সদ্যহতে আমি ইএমআই কৰিব পৰা নাই তো এতিয়া যদি কোনোবাই ল'ব খোজে আমি 28,000 বা 29,000 আমি এইটো দিব পাৰিম 28,000 বা 29,000 আসলে কি বিশেষ সুবিধা আছে ইয়াত আপোনালোকে হয়তো জানে যে আজি চাওক যদি মটরসাইকেল এখন রাস্তা যেতে চলাবলগিয়া হয় তেতিয়া আপনার কি লাগবে ড্রাইভিং লাইসেন্স লাগবে আরসি লাগবে তারপর ইন্স্যুরেন্সও লাগবে জোতা আরো কত কি অ্যাক্সিডেন্টেরও ভয় থাকে কিন্তু যেটা আপনি এটু চলাবো এটুত আপনার বিশেষকে স্বাস্থ্যের পক্ষে ভাল আপনার এক্সারসাইজটা হয়ে থাকে যদি আপনি ভাবে যে মই অল্প রিল্যাক্স লো পেডেল নামারো তেতিয়াহলে আপনি চলাই যাও যদি পাই যায় নচলাও বেটারি অফ করে আপনি পেডেল মারিও যাব পারে গতিকে চারিও ফালের পর এই লাভ ইয়াত কোনো লাইসেন্স না লাগে কোনো ড্রাইভিং লাইসেন্স না লাগে কোনো আরসি না লাগে কোনো তেল ভরাব না লাগে তেলের যে দাম আছে আজির তারিখত তোমার পেট্রোল 100 টাকার মানে হয় পেট্রোলের যে দাম আছে তো মানে একেবারে পার হয়ে গেছে হয় 100 সেঞ্চুরি তো পার হয়ে গেছে মানে গতিকে এই ফালের পর আর এতে ধরো কিছু মান না তোমার লোকের ধরে যদি লড়া ছোৱালী কিছু মান আছে আর প্রায় 18-19 বয়সের কলেজিয়া লড়া ছোৱালীবিলাক কথা সেইবিলাক লড়া ছোৱালী যেতিয়া দেউতাক বা ঘৰত যাই কোৱা বোলে আমাৰ গাড়ী লাগে বাইক লাগে স্কুলত যাব লাগে সেইবিলাক লড়া ছোৱালীৰ কাৰণে কিন্তু খুব পাৰফেক্ট এইটো চেলুট মাছো দে আমাৰ ছাৰ ছাৰে বহুত ভাল কথা কৈছে কিন্তু আমাৰ ভিতৰৰ কথাটো মানে ছাৰে কৈ দিছে আজি একচুৱেলি সঁচা কথা কৈছে তোমাক ধন্যবাদ থাকিল তুমি আজি আহি আমাৰ এনেকুৱা এটা সুবিধা কৰিলা আৰু মোক পাব্লিচিটি কৰিলে তাৰ কাৰণে তোমাক আন্তরিকভাবে ধন্যবাদ ওয়েলকাম থাকি স্যারলাই তো আজি ভিডিওটো রাইজকে ধন্যবাদ জানাইছো আর লগতে নতুন বছরের শুভেচ্ছা জানাইছো আর আমার সিএচসি ই গ্রামীণ স্টোর আমার ডিস্ট্রিবিউটর হয় কালাতুলি নতুন কাঠমি বাজার বকো কামরূপ 781136 আমার পিন নম্বর আমার ডিটেলস ঠিকানাটো দিয়া হল যদি কোনোবাই আমাক যোগাযোগ কৰিব বিচাৰে তেতিয়াহলে 600-220-2546 আর 700-2521-267 নম্বর যোগাযোগ কৰিব পাৰে ধন্যবাদ থাকিল স্যারলাই